अपने लग गए से थकियो मैं ये तो है थकियो पड़ा ने असल तो खोय खाय गसिले प्रथम प्रथम दिखि एना के देखे सब खाय लुटा गसे आरो बिसात फकुआ गाना तो फकुआ मुसी आजरी जे की दिदी होय छै मु ফাকুয়া মানে মুখত নালগাকে তাৰমানে এনেকে আৰু ধৰি কিনে যাওঁ এতিয়া ফাকুৱা খেলবা যাওঁ ৰঙৰ উৎসৱ ফাকুৱাৰ সকলোকে শুভেচ্ছা জনাই আজি আমাৰ ব্লগটো আৰম্ভ কৰিছোঁ গতিকে সকলোকে চাই থাকিব আহকচোন চাওঁ কিন্তু মই এতিয়া ভালুকৰ নিচিনাকৈ যাম এটা মই সিংহৰ নিচিনাকৈ চাই থাকিব যাম বৌয়ে ভয় নাখালে বৌয়ে একদম হাঁহি আছে খুড়ী যেনেকৈ ভয় খাই কিনে একদম জাপ মাৰি উঠিছিল বৌয়ে ভয় মানে বৌয়ে ভয় কৰা নাই আৰু আমাৰ পোৱালীকেইটাক দেখাব আছে মই পোৱালীকেইটাক অকণমান দেখাম আজি ভয় খুৱাই ফুৰি আছে দেই মই ফাকুৱাৰ উৎসৱত এয়া ফাকুৱা লৈ ঘূৰি আছে চাকি নুমাল নেকি বাৰু চাকিখন নুমাল দেখোন এটা দেউতাক দিয়া হোলি আৰম্ভ হৈছে এওঁলোকৰ দেখিছেনে এয়া হোলী খেলি আহিলে বোলে আমাৰ আৰম্ভ হোৱাই নাই আমি এতিয়া যাবহে আহিছোঁ হোলী খেলিবলৈ এতিয়া ইহঁতৰ শেষে হ'ল বোলে ইয়াৰ ফাগৰে জোগৰে বৈছে আহি ইয়াতে দেখিছেনে আমিও তিনিও মানে আচলতে আগতেও এটা ভাল লগা মুহূৰ্ত আচলতে কিমান বছৰৰ মূৰত আমি এনেকৈ তিনিওজনী লগ হৈছোঁ ঠিক নাই আচলতে আগতে এনেকৈ ফাগুন চৈত মাহৰ পৰাই আৰম্ভ হৈছিল নেকি আমাৰ বিহুৰ ৰিহাৰ্চেলৰ পৰা নাটকৰ ৰিহাৰ্চেললৈকে চাইকেল মাৰি মাৰি আৰু এখন এখন আমাৰ পেডেল মাৰি মাৰি চাইকেল মাৰি মাৰি পেডেল মাৰি মাৰি আৰু এখন এখন ঠাইটো এখন এখন আমাৰ ভাতঘৰে আছিল বুলি ক'ব পাৰি যেতিয়া আহিলোঁ ভাতটো খোৱাই হয় বাৰু আকৌ আজি লগ হ'লোঁ এই বহুদিনৰ মূৰত ছুটিত আহিছে মানে ইয়াৰ আমাৰ ফ্ৰেণ্ড ন আৰু আমাৰ এইগৰাকী এই মোৰ লগত থাকে পাত্ৰ ভ্ৰমণতো থাকে আপোনালোকে আগতেও দেখা পাইছে তেখেতে পাত্ৰ ভ্ৰমণ কৰি কৰি বডি একদম শ্লিম কৰি দিলে মোৰহে এতিয়া মোৰহে কমা নাই পাত্ৰ ভ্ৰমণ কৰিও আৰু দে হিৰণ্য এই কিছু আমাৰ মা আছে ক'ৰবাত গৈছিলে আহি পালে এইমাত্ৰ গাখীৰ মানে গাখীৰ চাহ খুৱাব আৰু আজি গাখীৰ দিব গৈছিল মানে ষ্টেচনৰ পৰা এইটো পাৰ্চেল পঠাইছিলে ভাইটিৰ হাতত আকৌ ভাইটিয়ে থৈ গ'ল মায়ে আকৌ ডেলিভাৰী কৰিব গৈছিলে তাৰপিছত মন গ'ল ফাকুৱা বুলি আহিলোঁ এপাক ঘৰলৈ আৰু তাইও আহিছে আৰু তাইৰ এটা সৰু আছে অপাৰেশ্যন হ'ল আচলতে সৰু অপাৰেশ্যন বুলি ক'ব লাগিব হৈ গ'ল তাকে এবাৰ বোলো খবৰ ল'বলৈও আহোঁ বুলি সেনেকৈ এটা সুবিধা মিলাই কিনে আহিলোঁ গতিকে আমাৰ এই বন্ধুত্ব আচলতে সেইটো এবাৰ আপোনালোকক দেখুৱাবলৈ মন গ'ল মানে দেখালোঁ আৰু ক'ব আমাৰ হিৰণ্যই কিছু ক'ব হয় প্ৰথমতে মই সকলোকে হোলীৰ মোবাৰকবাদ যাচিছোঁ আৰু আজি এই হোলীৰ শুভক্ষণত এওঁলোক আহিছে আমাৰ ঘৰলৈ একদম শৈশৱৰ দিনবোৰ যেন পুনৰ উভতি আহিছে সেইবোৰ দিন যেন আকৌ মোৰ ওচৰতে আছে ক'তো যোৱা নাছিলে আহি আহি আমাৰ বান্ধৱীগৰাকীৰ
বস্তিলে আহিছোঁ মানে বাৰীলে। আচলতে বাৰীখন চাবলৈ বহুত মন যায়, বহুত ধুনীয়া, বহুত ডাঙৰ, মানে গোটেই ফল মূলেৰে যিমানবিলাক ফল মূল আছে এই বাৰীখনত আছে। আমি সৰুতেও আহিছিলোঁ ইয়াতে, যিমান এতিয়া আমাৰ এডাল কি হৰ গছ আছিলে, ৰবাব টেঙা গছ, ৰবাব টেঙা ইয়াত ফুলিছে, ইয়াত ফুল ধৰিছে, এয়া ইমান ধুনীয়া ধুনীয়া, বাপৰে একদম গোন্ধ পালে একদম ধুনীয়া লাগি যায়। আৰু আৰু এয়া হৈছে কৰ্দৈ টেঙা, ৰবাব টেঙাৰ লগতে কৰ্দৈ টেঙা, সেইডাল সেইডাল আছে, সেইডাল দেখিছেনে সেইডাল। তাৰপিছত কঁঠালৰ গছ, মানে যিমানবিলাক ফল আমাৰ ফুলিছে, লিচু, এয়া লিচু ফুলি আছে, আৰু এয়া তেজপাত, আৰু এয়া গুৰ্কিজাম। গুৰ্কিজামটো কিছুমানে বেলেগ বুলি কয় নে, আমি গুৰ্কিজাম বুলি কওঁ, কিন্তু বগা জামু বুলি কয়, বগা জামু বুলি কয় কিছুমানে। আৰু আটাচ ফলৰ গছো আছে ন, আৰু এইখন নাও আচলতে স্মৃতি, তার কারণে হে আর এইবরতে দেউতা দেখা পাও। আর এইটো হৈছে ঘরের পুখুরীটো, মন গলে মাছ, আর পানি লাও লাগি আছে একদম গছত, মুখা মুখা করে ভাইয়াই প্ল্যানিং করে আছে, তো ইমানখিনি বহুতখিনি হেৰি আছে ন, কিবা করব পাৰিব ইয়াতে করলে। শিমলু দেখিছে, কিমান শিমলু, মানে একদম বাপরে, শিমলু পাল পাৰিব পৰা হৈছে ন, পাৰিব না নাপাৰে, শিমলু পাৰিব না, শিমলু পাৰে, পাৰি উঠি গাৰু বনাই এটা মাহে কাৰণে এটা মাটি উঠিছি ন, নাই এই এটাতে বনাবো আৰু প্ল্যানিং কৰি আছে। আৰু এয়া হৈছে গাহৰি, এয়া দেখিছে গাহৰি পুহিছে, ধুনীয়া। তাই আমাক দেখুৱাই আছে সিহঁতৰ ঘৰৰ যিমানখিনি ঠাই আছে, মাটি আছে, জীয়া নাছিলে। আৰু এয়া পানীলাও লাগি আছে একদম, আৰু এয়া হৈছে সিহঁতৰ গোটেই মাটিখিনি, আচলতে বহুত মাটি আছে। এতিয়া ভায়াকে কিছু কিছু প্লেন কৰি থৈছে, এইখিনি মাটিত কিবা কিবি কৰিব, আৰু সি অলৰেডি ষ্টাৰ্ট কৰিছে গাহৰি তেনেকৈ, আৰু কৰিব কিবা কিবি। ভাল লগা পৰিৱেশ আমাৰ গাঁৱৰ পৰিৱেশবোৰ, আপোনালোকক দেখাইছোঁ কিমান ভাল লাগে আমাৰ গাঁৱৰ পৰিৱেশবিলাক। এতিয়া দেখিছে এয়া গছডালৰ, আচলতে গছডাল অলপমান সৰু হৈ আছে, কিন্তু লাওৱে মুখা মুখা কৰি আছে। আমাৰ ৰঙৰ উৎসৱ ফাকুৱা, ফাকুণত আৰম্ভ হয় ফাকুৱা, আৰু ফাকুৱা উৎসৱ বহুতে বহুত ধৰণে পালন কৰে। আচলতে হোলিকা দহনো আজিয়ে হয়, হোলিকা দহন কৰে। আচলতে হোলিকা কোন আছিলে সকলোৱে হয়তো সকলোৰে জ্ঞাত, হিৰণ্যকশিপুৰ ভনীয়েক আছিলে, আৰু প্ৰহ্লাদক মাৰিবৰ কাৰণে তেখেতে পণ কৰিছিলে প্ৰহ্লাদক। আচলতে প্ৰহ্লাদ আছিলে ভগৱান বিষ্ণু ভক্ত, তেখেতে বহুত ভক্তি আছিলে, আৰু আছিলে হিৰণ্যকশিপুই আচলতে ভগৱানক বিশ্বাস কৰা নাছিলে, তেওঁ আছিলে অসুৰৰ দেৱতা, তেওঁ অসুৰক পূজা অসুৰৰ আছিলে আৰু ভগৱানে বিশ্বাস কৰা নাছিলে। কিন্তু ভগৱান ভক্ত প্ৰহ্লাদ আছিলে ভগৱান শ্ৰীবিষ্ণুৰ ভক্ত, গতিকে হিৰণ্যকশিপুই সেইটো সহ্য কৰিব পৰা নাছিলে আৰু বহুত প্ৰকাৰে প্ৰহ্লাদক মাৰিবলৈ চেষ্টা কৰিছিলে। আৰু এদিন ভনীয়া, মানে সকলোতে বিফল হোৱাত এদিন ভনীয়াকৰ সহায় লৈ কিনে প্ৰহ্লাদক মাৰিবলৈ বিচাৰিছিল। আৰু ভনীয়াকৰ আছিলে এটা, ভনীয়াকে এটা বৰ পাই থৈছিলে যে জুইত বহিলেও তেখেতক পুৰিব নোৱাৰে, মানে এনেকুৱা এটা তেওঁ বৰ পাইছিলে। আৰু কিন্তু কি হ'ল, তেখেতৰ যি অহংকাৰ বা সেই অহংকাৰে হোলিকাক, যি হোলিকাই যি অহংকাৰ কৰিছিলে আৰু প্ৰহ্লাদক লৈ কিনে যেতিয়া জুইত বহিছিলে প্ৰহ্লাদক মাৰিব বিচাৰিছিলে, কিন্তু সেই চাদৰখন, যিখন চাদৰে হোলিকাক দহনৰ পৰা মুক্ত কৰিব বুলি এটা যি বৰ পাইছিলে, কিন্তু সেই
চাদৰখন উৰি আহি কিনে পলহাদৰ গাত পৰিছিলে আৰু তেনেকে হলিকা দহন হৈছিলে আৰু পলহাদক ভগৱান শ্ৰীবিষ্ণুৱে ৰক্ষা কৰিছিলে আৰু সেই পৰম্পৰা অনুসৰি সেই নীতি সেই হলিকা যি দহন কৰিছিলে সেই আখুৰি শক্তি নাশ হৈছিলে আৰু তেতিয়াৰ পৰাই ফাকুৱা উৎসৱ পালন কৰিছিলে আখুৰি শক্তি নাশ হোৱাৰ কাৰণে আচলতে মানুহে ফাকুৱা উৎসৱ পালন কৰিছিলে আৰু উৰিষ্যাৰ ফালেতো কোৱা হয় যে ঘুনুচাৰ বাৰীলৈ গৈ প্ৰভু নাৰায়ণ ঘুনুচাৰ বাৰীলৈ গৈ কিনে লক্ষ্মীদেৱীৰ ওচৰলৈ দেৰিকৈ অহা কেন্দ্ৰ কৰি উৰিষ্যাৰ ফালে আচলতে তেনেকৈ ফাকুৱা উৎসৱ পালন কৰে আৰু ফাকুৱাক দৌল উৎসৱ বুলিও কোৱা হয় দৌল উৎসৱ বা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে বৈকুণ্ঠৰ পৰা পোনপ্ৰথমবাৰৰ বাবে ফাকুৱা উৎসৱৰ পাতনি মেলিছিল বুলি কোৱা হয় বা উল্লেখিত আছে পোনপ্ৰথমভাৱে নগাঁৱৰ বৰদোৱা তাৰপিছৰ পৰা দ্বিতীয় বৰদোৱা স্থান বৰপেটা বুলি কোৱা হয় আৰু বৰপেটাত তিনিদিনীয়া কাৰ্যসূচীৰে আচলতে ফাকুৱা উৎসৱ বহুত উলহ মালহেৰে পালন কৰা হয় আৰু তিনিদিনীয়া কাৰ্যসূচীৰ প্ৰথম দিনা হৈছে গোন্ধযাত্ৰা দ্বিতীয় দিনা হৈছে ভৰদোল আৰু তৃতীয় দিনা কোৱা হয় সুঁৱৰী বা ফাকুৱা উৎসৱ আচলতে প্ৰকৃতিৰ এটা ধুনীয়া ফাগুণত এটা যি পূৰ্ণিমাৰ দিনা এই ফাকুৱা উৎসৱ পালন কৰা হয় বহুত ভাল লগা এটা উৎসৱ আৰু এই ফাকুৱা উৎসৱ আচলতে ভগৱান শ্ৰীকৃষ্ণৰ আধ্যাত্মিকতাৰ লগত জড়িত বা তেখেতৰ গুণানুকীৰ্তন কৰা হয় ফাকুৱাৰ লগত আৰু তেখেতে কেনেদৰে আধ্যাত্মিকতা বহুতখিনিয়ে দেখা পোৱা যায় আধ্যাত্মিক গুণ গীতৰ লগত জড়িত ফাকুৱা উৎসৱ আচলতে ৰঙৰে বা বলিলা যি পলাশৰ ডালতে ফাগুণৰে বাবলে নিকুঞ্জ বনতে ফাগুণৰে বাবলে নিকুঞ্জ বনতে যাবলৈ ওলাইছোঁ আপোনালোকক দেখুৱালোঁ আমাৰ আজিৰ সময়খিনি কেনেকুৱা লাগিলে জনাব বাই বাই বাইদেউ আহিম তই আছাতো কেইদিনমান বাই বাই অ মাই যাওঁ।